সেয়া মই নাছিলো। এতিয়াও কম মই শূন্য। যোৱা ৰাতি এই শূন্যতাক লালন দিবলৈ আহিছিল তিনিজন মানুহ। যোৱা ৰাতি মই তিনিটা সপোন দেখিছিলো আৰু তিনিবাৰ সাৰ পাইছিলো। যোৱা ৰাতি এটা সপোনত আৱিষ্কাৰ কৰিছিলো মোৰ পুৰণি কলেজত বিজ্ঞানৰ ছাত্ৰবোৰৰ মাজত এজন শিক্ষকে মোক নুবুজা সূত্ৰ বুজাইছিল, আটাইতকৈ দীঘল অংকটোৰ কথা কৈছিল যিটোকে যাদুকৰজনেহে পাৰে। ক্লাছৰুমত হোৱা গণ্ডগোলৰ পৰা তেওঁ মোক টানি নিছিল আৰু পৃথিৱীৰ মহান যোদ্ধাবোৰৰ কথা বুজাইছিল, কিন্তু সেয়া মই নাছিলো। মই দোষী নহয়, শূন্যহে। তেওঁৰ বাবে কোনো উত্তৰ যোগাৰ হোৱা নাছিল। সাৰ পাইছিলো। শীতল কম্বলখনৰ ভিতৰত মই আছিলো কেৱল এটা শূন্য। ক্ৰমশ আন এটা সপোন নামি আহিছিল। আন্ধাৰ আলি এটা খেদি গৈ আছিলো। আলিৰ শেষ জনা নাছিল কোনোৱে। লগ পোৱা এজন ভিক্ষুৱে কৈছিল পোহৰেহে দিব এই ঠিকনা। মোৰ কপালত গজি উঠা চন্দনৰ সূৰ্যটোৰ দৰেই এটা আচল সূৰ্য আছে যিয়ে মৰুভূমি আনকি ঈশ্বৰকো মহান কৰে। সূৰ্যৰ পোহৰ কপালৰ মাজৰ পৰা বিয়পিছিল আৰু ই মোক অন্ধ কৰি নিছিল। শীতল কম্বলখনৰ ভিতৰত মই আছিলো কেৱল এটা শূন্য। শেষৰ সপোনটোত মই পৃথিৱীখন পাহৰি আহিছিলো। অন্য প্ৰদেশৰ এজনী নাৰীৰ লগত পাৰ কৰিছিলো সন্ধ্যাবৃত্ত এখন নদীৰ পাৰত। সেই নাৰীয়ে সুধিছিল, শকুন্তলাৰ হেৰুৱা আঙুঠিত কাৰ নামৰ নিচান আছিল? সেয়া মই কাহানিও নাছিলো। এজনী নাৰীক আঙুঠি দিয়া মানে প্ৰভুত্ব লোৱা আৰু তেওঁক জয় কৰা। তেওঁ মোৰ হাত দুখন খেপিয়াইছিল আৰু নদীৰ ওপৰৰ মেঘত তেওঁক লুকুৱাই ৰাখিছিলো। পঢ়িব পৰা নাছিলো তেওঁৰ আঙুঠিত আখৰটো। সেয়া মই নাছিলো। মই দুখী নহয়, শূন্যহে। সৰি পৰোতে শুনিলৰ পৰা মই সঠিক নাছিলো। সেই নাৰী আছিল মোৰ কি? শীতল কম্বলখনৰ ভিতৰত মই আছিলো কেৱল এটা শূন্য। যিদৰে শূন্য আকাশ সমাধি আৰু যিদৰে মাটিৰ ঘৰত থকা মানুহবোৰ শূন্য,